Hello everyone, welcome back to Exam Cracker. Aji ami introduction part or Assam a geographical profile by Taher and Ahmed a kitab khonor junto introduction part asil tar ami part 3 আলোচনা কৰিম chapter 1 ৰে বিশেষকৈ এই গুটেই introduction part to আমি তিনিটা ভাগত ভাগ কৰিছিলো part 1 আৰু part 2 already আমি discuss কৰিছো যদি আপোনালোকৰ কিবা doubts আছে বা কিবা comment কৰিব লগা আছে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে comment section to আজি আমি part 3 discuss কৰিম chapter 1 ৰে আৰু এই part 3 আমি আজিৰ introduction part to আজি কমপ্লিট হ'ব মেইনলি আজি পাৰ্টটোত আমি মানুহবোৰ ক'ৰ পৰা কেনেকৈ আহিছিলে অসমলৈ সেই বিষয়ে আমি ডিসকাস কৰিম প্ৰসেস অফ পিপলিং দা প্ৰসেস অফ মাইগ্ৰেশন ইমিগ্ৰেশন ওকে তাৰ বিষয়ে আমি ডিসকাস কৰিম ইয়াতে মই আপোনালোকক কৈ থওঁ কিতাপখন আপোনালোকে যিকোনো অনলাইন ৱেবছাইটৰ পৰা কিনিব পাৰিব ওকে যিসকলৰ নাই তাৰোপৰি স্ক্ৰীনত চাইও আপোনালোকে পঢ়িব পাৰে আৰু মই জানো এই কিতাপখন বহুতেই ইম্পৰ্টেন্ট হয় যিসকলে স্পেসিফিক্যালি আসাম গভৰ্ণমেণ্টৰ পৰীক্ষাসমূহৰ কাৰণে প্ৰিপাৰেচন কৰি আছে লগতে APSC কাৰণে প্ৰিপাৰেচন কৰি আছে তেওঁলোকৰ কাৰণে বহুতেই ইম্পৰ্টেন্ট কিতাপ হয় আৰু এখন খৰচি মাৰি পঢ়াটো বহুতেই ইম্পৰ্টেন্ট হয় আৰু মই জানো সকলোৱে যোনবিলাক একচুয়ালি সিৰিয়াস হয় ষ্টুডেন্ট যোনবিলাকে সঁচাকৈ APSC কাৰণে প্ৰিপেয়াৰ কৰি আছে বা এক্সামসমূহৰ কাৰণে তেওঁলোকে নিশ্চয় এই কিতাপখন চাই আছে বা পঢ়ি আছে আৰু মই এই ভিডিঅ'সমূহৰ জৰিয়তে আপোনালোকক অলপমান সহায় কৰিব বিচাৰিছো যাতে আপোনালোকে এই কিতাপখন পঢ়োতে সহজ হয় বা যিসকলে আগতে পঢ়িলে তেওঁলোকৰ যাতে ৰিভাইজ হৈ যায় ওকে সো কমেন্ট সেকশনত আপোনালোকে মেনশন কৰিব আপোনালোকে কেনে ধৰণে সহায় পাইছে আৰু কিবা যদি ডাউট থাকে সুধিবৰ কাৰণে নাপাহৰিব ঠিক আছে আজি আমি সেশনটো শেষ হোৱাৰ পাছত ইন্ট্ৰোডাকচন পাৰ্টৰ পৰা আমি কেইটামান কোৱেশ্চনো আপোনালোকৰ কাৰণে দিছো আপোনালোকে সেই কোৱেশ্চনসমূহৰ আনসাৰ কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাব সো আহক আমি ডিসকাস কৰো প্ৰসেস অফ পিপলিং ওকে কেনেকৈ মানুহবিলাক আমাৰ বিশেষকৈ বিভিন্ন ধৰণৰ ঠাইৰ পৰা আহি অসমত লগ হৈছিল আৰু বৰ অসমখন গঢ়িছিল So, Assam, which is a part of Northeast India, lies at the transitional zone of Southeast Asia and Central Asia. So, আমি আগতেও কৈছো যে অসমখন Northeast India এখন important part and it serve as a transitional zone হিচাপে কাম কৰে Southeast Asia, Central Asia আৰু South Asia লগত okay therefore it has been receiving migrants from the southeast East, North and West আৰু সেই কাৰণে সাউথ ইষ্টৰ পৰা মাইগ্ৰেশন হয় ইষ্টাৰ্ণ সাইডৰ পৰা হয় ইষ্টাৰ্ণ সাইড নৰ্দাৰ্ণ সাইডৰ পৰা হয় ওয়েষ্টাৰ্ণ সাইডৰ পৰা হয় ফ্ৰম Myanmar beyond across the China hills and Patkai range Yunnan Tibet China across the eastern Himalaya and from Ganga plain in the west from the time immemorial so আমি যদি মেপত চাও মেপখন অলপ পাছতে মই আপোনালোকক দেখাম কেনেকৈ আমাৰ মানুহসমূহ আহিছিলে ওকে আৰু মনত ৰাখিব 2001 চনত বিশেষকৈ পপুলেশ্যন সেন্সাছৰ মতে the state had more than 26 million population ওকে আৰু ইয়াৰ মেইন কাৰণটো কি হয় কিতাপখনত কোৱা হৈছে যে 26 মিলিয়ন পিপল বহুত এটা ভাষ্ট আমাৰ লাৰ্জ পিপল হয় ৰাইট আৰু এতিয়া বহুত বাঢ়ি গৈছে আমাৰ যেহেতু 2011 চনৰ সেন্সাছৰ মতে আৰু ইয়াৰ কাৰণ কি কৈছে বিকজ অফ ফাৰ্টাইল ৰিভাৰ ভেলিজ এণ্ড ৰেইনফল বহুত ভাল পৰিমাণে বিশেষকৈ ৰেইনফল বৰষুণৰ অনুপাত আৰু ভেজিটেশ্যন ৰিচ কালেকশ্যন অফ লেণ্ড একুৱেটিক ফৌনা আৰু এইবিলাকৰ কাৰণে আমাৰ মাইগ্ৰেশ্যন বিশেষকৈ বেছিকৈ হয় মানুহ অসমত সেটেল হ'ব বিচাৰে ৰাইট সো প্ৰি হিষ্ট্ৰিক টাইমৰ পৰা এই মাইগ্ৰেশ্যনসমূহ হৈ আহিছে এণ্ড কিন্তু যদিও এইটো ইট ইজ ভেৰি ডিফিকাল্ট টু get a clear picture of the sequence of the people of Assam তথাপিও এই কিতাপখনত ট্ৰাই কৰিছে কেনেকৈ মাইগ্ৰেশ্যন হৈছে সেইসমূহ ডিসকাস কৰিবৰ কাৰণে So, a serious probe into the ethno-linguistic composition of the people of Assam reveals that there are people speaking Austro-Asiatic, Tibeto-Chinese and Indo-European language. Mainly, আমি তিনি ধৰণৰ লেংগুৱেজ অসমৰ মানুহৰ মাজত পাওঁ যোনটো ক'ৰ পৰা আহিছে Austro-Asiatic, Tibeto-Chinese and Indo-European languages. Okay, and these ethno-linguistic evidences and Paleolithic, Neolithic and historical evidences show that there are 11 webs
and streams of migration into Assam. So এই সমূহে আৰু আমি হিষ্টৰিকেল এভিডেন্সৰ পৰা আমি প্ৰমাণ পাওঁ যে 7টা waves 11 waves and streams আমাৰ মাইগ্ৰেশ্যন অসমৰ যোনটো মাইগ্ৰেশ্যন হৈছে সেই 7টা streams and 7টা waves and streams আমি পাওঁ ইয়াতে মই কৈ থওঁ যে ৱেভ মানে হৈছে কি ৱেভ মানে সেই সমূহ মাইগ্ৰেশ্যন যোনটো এটা পাৰ্টিকুলাৰ পইণ্ট অফ টাইমত আমাৰ হৈছে এণ্ড ষ্ট্ৰীম কি হৈছে ষ্ট্ৰীম সেই সমূহ মাইগ্ৰেশ্যন হয় যোনবিলাক কণ্টিনিউ আমাৰ হৈ আছে এতিয়া লং টাইমত হৈ আছে আৰু মনত ৰাখিব দুটা পৃথক পৃথক হয় ৱেভ মিনছ পাৰ্টিকুলাৰ পইণ্ট অফ টাইমতহে মাইগ্ৰেশ্যন হৈছিলে এণ্ড ষ্ট্ৰীমছ মিন বহুত সময়ৰ পৰা এতিয়ালৈকে হৈ আছে অ'কে চ' আমি সেই ৱেভছ এণ্ড ষ্ট্ৰীমছ অফ মাইগ্ৰেশ্যন এই সমূহ আমি আজি ডিছকাছ কৰিম ঠিক আছে চ' প্ৰশ্ন আপোনালোকৰ APSC মেনশ্যন মেইনলি প্ৰশ্ন আহিবও পাৰে যে ডিছকাছ এবাউট দ্য ডিফাৰেণ্ট ৱেভছ এণ্ড ষ্ট্ৰীমছ অফ মাইগ্ৰেশ্যন ইনটু আছাম অ'কে চ' ইয়াৰ বিষয়ে যদি প্ৰশ্ন আহে আপোনালোকে লিখিব পাৰিব চ' প্ৰথমতে চাওঁ নম্বৰ 1 অ'কে দ্য লেজেণ্ড that have ruled through the generations and Neolithic evidences point to the fact that perhaps the first group of migrants who set their feet and settled in this part of the country is the Austro-Asiatic people speaking language speaking people. So প্ৰথমতে আমাৰ Austro-Asiatic language speaking people আমাৰ আহিছিলে মাইগ্ৰেশ্যন হৈছিলে বুলি বিশ্বাস কৰা হয় they perhaps comes from ক'ৰ পৰা আহিছিলে তেওঁলোকে সাউথ ইষ্ট এছিয়া পৰা আহিছিলে some centuries before Christ. They had perhaps lived in the foothills bordering and Brahmaputra Valley. তেওঁলোকে হয়তো foothills যোনবিলাক হয় অৰুণাচলৰ ফুটহিলছ আৰু ব্ৰহ্মপুত্ৰ ভেলীৰ কাষত তেওঁলোকে বসবাস কৰিছিলে বুলি বিশ্বাস কৰা হয় বাট এট দ্য কোৰ্চ অফ টাইম আমাৰ সময় যোৱাৰ লগে লগে আমাৰ যোনবিলাক তিব্বেটো বাৰ্মান স্পিকিং মংগোলইড পিপুল হয় তেওঁলোকৰ মাজত মিক্স আপ হ'ল অ'কে লাহে লাহে তেওঁলোক যিহেতু তিব্বেটো বাৰ্মান লোকসকলো যোনবোৰ মংগোলীয়ত বেছড হয় তেওঁলোকৰ ইমিগ্ৰেশ্যন হৈছিলে আৰু সেই সকল মানুহৰ সৈতে মিক্স আপ হয় বুলি কৈছে অ'কে মানে অসমখন আমাৰ এখন দেখিছে এই সৰুকৈ ইয়াতে যিহেতু ইণ্ডিয়া এণ্ড দিছ ইজ আছাম প্ৰথমতে ক'ৰ পৰা মাইগ্ৰেশ্যন হৈছে সাউথ ইষ্টৰ পৰা মাইগ্ৰেশ্যন হৈছিলে অ'কে যেনেকৈ আমাৰ ক'ব পাৰোঁ হুইচ ইজ কল এখন মেপত আপোনালোকে চাব পাৰে দিছ ওৱান অ'কে এই ছাইডৰ পৰা আমাৰ মাইগ্ৰেশ্যনটো মানে সাউথ ইষ্টৰ পৰা আমাৰ মাইগ্ৰেশ্যনটো হৈছিলে বুলি প্ৰথমতে ক'ব পাৰে মালয়েছিয়া ছিংগাপুৰ ইণ্ডোনেছিয়া ব্ৰুনেই অ'কে এইসমূহ ঠাইৰ পৰা থাইলেণ্ড ভিয়েটনাম এইসমূহৰ পৰা মাইগ্ৰেশ্যন মেইনলি প্ৰথমতে হৈছিলে বুলি কোৱা হয় তাৰ পাছতহে কি হ'ল যোনবিলাক তিব্বেটো বাৰ্মিজ হয় তেওঁলোকৰ লগত মিক্স আপ হয় আৰু এই তিব্বেটো বাৰ্মিজবিলাক অলপ দেৰিকৈ হৈছে কিন্তু বিকজ অফ দ্য ইনক্ৰিজিং পপুলেশ্যন অফ তিব্বেটো বাৰ্মান স্পিকাৰ্ছ কি হ'ল এষ্ট্ৰ যোনবিলাক এছিয়াটিক মানুহ হয় যোনবিলাকে এষ্ট্ৰ-এছিয়াটিক গ্ৰুপ হয় তেওঁলোক মেঘালয়া প্লেটুৰ ফালে যায় মেঘালয়া প্লেটুৰ ফালে গৈ পেলাই তাতে তেওঁলোকে নিজৰ ছ'চিয়েল যোনবিলাক ট্ৰেডিশ্যন হয় সেই তাতে লাহে লাহে তেওঁলোকে মানে ছেটেল হয় তাতে ছ'চিয়েল কাষ্টমছ এণ্ড কালচাৰেল ট্ৰেডিশ্যন এইবিলাক তেওঁলোকে কেৰি কৰি লৈ যায় মেঘালয়া প্লেটুৰ ফালে অ'কে নাও দে আৰ ৰিপ্ৰেজেণ্টেটেড বাই খাচী এণ্ড জয়ন্তীয়া অফ দ্য মেঘালয়া চ' এজ এ ৰিজাল্ট লাহে লাহে তেওঁলোকক কেনেকৈ ৰিপ্ৰেজেণ্ট কৰা হৈছে খাচীজ এণ্ড জয়ন্তীয়া অফ মেঘালয়া বুলি ৰিপ্ৰেজেণ্ট কৰা হৈছে আৰু তেওঁলোকে কি ভাষা কয় মন খেমৰ লেংগুৱেজ তেওঁলোকে কয় মন খেমৰ লেংগুৱেজ এণ্ড হুইচ ইজ এ ব্ৰাঞ্চ অফ অষ্ট্ৰ-এছিয়াটিক ফেমিলি অফ লেংগুৱেজ অ'কে আৰু তাৰে কিছুমান কি হ'ল আমাৰ কামৰূপৰ চাউদাৰ্ণ ছাইডে থাকিলে আৰু মৰিগাঁও ডিষ্ট্ৰিক্টতো থাকিলে বৰ্ডাৰিং দ্য মেঘালয় এণ্ড দ্য ফুট হিলছ এণ্ড হামৰেন অফ কাৰ্বি আংলন ইন ৱেষ্টাৰ্ণ পাৰ্ট অফ দ্য নৰ্থ কাছাৰ হিলছ চ' এনেকৈ আমাৰ অষ্ট্ৰ-এছিয়াটিক মানুহখিনি আমাৰ অসমত আহি অসমৰ কামৰূপ মৰিগাঁও মেঘালয় ফুল হিলছত আৰু কাৰ্বি আংলং আৰু নৰ্থ কাছাৰ হিলছৰ ফালে তেওঁলোকে লাহে লাহে থাকিব ল'লে Then next আমাৰ streamটো আমি চাওঁ যে as mentioned above next to Austro-Asiatic group there came in migrant speaking Tibeto-Burman language from Tibet Southeast Asia তাৰপিছতে Tibeto-Burman language কোৱা মানুহসকল আহিলে from Tibet Southeast Asia আৰু the major linguistic subgroups that entered Assam in the stream of migration include Eastern Himalaya
মানে মেজৰ লিংগুইষ্টিক সাবগ্ৰুপ কি হয় ইয়াৰ ইষ্টাৰ্ণ হিমালয়ান য'ত ভুটীয়া আৰু মনপাসকল থাকে নৰ্থ আছাম আকা হুচৰু নিচি আদি মিছমি বড়ো নাগা কুকি চিন এণ্ড কাচিন চিংফু এইসকল হয় দিছ মংগোলইড পিপুল আনলাইক অষ্ট্ৰ এছিয়াটিক ছেট আপ এ ষ্ট্ৰীম অফ মাইগ্ৰেশ্যন হুইচ হেজ বিন কণ্টিনিউইং ইভেন টুডে অলদ' ইন এ ট্ৰিকল চ' যদিও লাহে লাহে বিশেষকৈ মানে লাহে লাহে আমাৰ কি হয় এই মংগোলইড যোনখিনি মানুহ হয় তেওঁলোক লাহে লাহে মাইগ্ৰেট হ'বৰ কাৰণে আৰম্ভ কৰিলে অসমত আৰু এতিয়াও হৈ আছে যদিও লুকাই চুৰকৈ হওক বা এতিয়াও হৈ আছে সেইখিনি মানুহৰ মাইগ্ৰেশ্যন দ্য ক্ৰছ বৰ্ডাৰ মাইগ্ৰেশ্যন অফ চাম চাংছা নাগা কুকি চিন পিপল ফ্ৰম ম্যানমাৰ ইজ নট অল টুগেডাৰ unknown even today. Assam has a very large number of Tibeto-Burman speaking people comprising both indigenous and recent migrants. Number 3. Then it is perhaps in the first few centuries before Christ that immigrants from the west, that is Gangetic Valley pra manu ahibor karne arambho korile and they settle in the Brahmaputra and the Barak plains in small number. Aru teolukok koa hoy they were of Caucasic racial descendants speaking an Indo-Aryan language. Their migration has continued ever since. Historical records show that in certain occasions, immigration of the Indo-Aryan was sponsored even by the local kings and chieftains of the Assam. Although in most cases there were voluntary streams of the migrants who came here seeking economic opportunity. Tarupuri ei hokol manu Gangetic Valley pra junbilak manu aise jak ami ko Caucasic racial buli ko aru teluke Indo-Aryan language koy teluk bortomano ahi ase aru kisuman kihor karone ahise কিছুমানে ইকনমিক কিছুমান বেনিফিট পাবৰ কাৰণে আহিছে কিছুমান ভলণ্টেৰিলি আহিছিলে আৰু আগতে কি হৈছে যোনবিলাক লোকেল কিংছ আছিলে সেই লোকেল কিংবিলাকে তেওঁলোকৰ সুবিধাৰ কাৰণে এই ইণ্ডো আৰিয়ান মানুহখিনিক তেওঁলোকে স্পন্সৰ কৰি পেলাই আনিছিলে Although they were Caucasic stock, they had their blood mixed up with the local people in course of time who were Mongoloid race, as also with that of the Caucasic people who came here in later periods. It is said that it is people of Caucasic stock who spread and built up a Vedic socio-cultural basis in the state. So, etu monot rakhibo je amar Ahomot Vedic culture to keneke develop hol Vedic socio-culture jontu Vedic সভ্যতা হয় Vedic culture হয় hetu a Caucasic people stock of people or pray ahise boli biswas kora hoy. Okay. Number 4, the migration of the Indo-Aryan has been continued even up till today. কিন্তু তাৰ মাজতে আৰু কি হ'ল আমাৰ মাইগ্ৰেশ্যন হৈছিলে ইণ্ডো আৰিয়ান সকলৰ okay from the beginning of the 13th century Indo-Aryan সকলৰ Bakhtiyar Khilji a Muslim general of Kutubuddin in 1205 AD reached Assam with his army in his expedition to Tibet. So Tibetত expedition কৰিবৰ কাৰণে তেওঁলোকে অসম আহি পাইছিলে 1205 খ্ৰীষ্টাব্দত বাখতিয়াৰ খিলজি যোনজন কুতুবুদ্দিনৰ মুছলিম জেনেৰেল আছিলে So তেওঁলোক যেতিয়া আহিছে তেওঁলোকে বহুত দূৰ অসমখন অধিকাৰ কৰিব পৰা নাছিলে ওকে এজ এ ৰিজাল্ট তেওঁলোকৰ খোৱা বোৱা ব্যৱস্থা এইবিলাক তেওঁলোকৰ নাটনি হ'ব কাৰণে আৰম্ভ কৰিলে আৰু কিছুমান মুছলিম পপুলেশ্যন আমাৰ কামৰূপত বা অসমত তেওঁলোকে এৰি থৈ যাব লগা হ'ল ওকে কাৰণ ইমানখিনি মুছলিম চলজাৰ আহিছিলে কি আৰু এটা কথা মনত ৰাখিব কেৱল মুছলিম চলজাৰ সকলে ইয়াত নাছিলে বিভিন্ন ধৰণৰ ৰাইটাৰ আহিছিলে আৰ্টিষ্ট কিছুমান আহিছিলে তেওঁলোকৰ লগত ওকে আৰু কিছুমান যোনবিলাক আৰ্টিষ্ট হয় যোনবিলাক ৰাইটাৰ হয় সেইবিলাকে সেইসমূহৰ কথা লিখি থৈ গৈছে লগতে কিছুমান মানুহ ইয়াতেই থাকি গ'ল কিছুমান ৰজাই ভাবিলে যে এইসকল আমাৰ কাৰণে দৰকাৰী মানুহ হয় কিছুমানে সেইকাৰণে কিছুমান ৰজাই অসমতে ৰাখি থলে আৰু কিছুমান কি হ'ল মুছলিম আমাৰ বখতিয়াৰ খিলজি অসমতে থলে ওকে বখতিয়াৰ খিলজি হাৰি পেলাই অসম এৰি গুচি গ'ল কিন্তু মুছলিম চলজাৰ কিছুমান ইয়াতে থৈ গ'ল আৰু তেওঁলোকক ক'ত এষ্টাব্লিছ কৰিছে হাজো এণ্ড ডুমুনিচাকি অফ নৰ্থ বেংক অফ কামৰূপ ডিষ্ট্ৰিক্ট তাতে তেওঁলোকক মেইনলি এষ্টাব্লিছ কৰিছিলে ওকে আৰু এজ এ ৰিজাল্ট
তেওঁলোক যেতিয়া ইয়াতে সেটেল হ'ল তেওঁলোকৰ কালচাৰৰ প্ৰভাৱো আমাৰ অসমত পৰিলে so it is necessary to note that person connected in this invasion were not only soldiers and officers so এই মাত্ৰ মই ক'লো কেৱল soldiers and officers আহিছিলে তেওঁলোকৰ লগত ইনভেট কৰিবৰ কাৰণে তেনেকুৱা নহয় কিছুমান আৰ্টিষ্ট ক্ৰাফটমেন টেকনিচিয়ানো আহিছিলে যোনবিলাক দৰকাৰ হয় বিকজ এইটো এটা ডাঙৰ লং টাৰ্ম প্ৰজেক্ট হয় বুলি কোৱা হৈছে ওকে যোনবিলাকে ইয়াতে থাকি গ'ল তেওঁলোক ইয়াতে বসবাস কৰিলে লোকেল কিংছবিলাকে তেওঁলোকক লাহে লাহে ইউজফুল বুলি ভাবিলে তেওঁলোকৰ কাৰণে আৰু তেওঁলোকে ইয়াতে লোকেল মানুহৰ লগত যোনটো মেৰিজ এলায়েন্স কৰি পেলাই বা বৈবাহিক সম্বন্ধ স্থাপন কৰি পেলাই ইয়াতেই থাকি গ'ল অ'কে এজ এ ৰিজাল্ট আমাৰ কি হ'ল অসমত মুছলিম কমিউনিটি লাহে লাহে গ্ৰ' হ'বৰ কাৰণে আৰম্ভ কৰিলে অ'কে এজ এ ৰিজাল্ট ব্ৰহ্মপুত্ৰ আৰু বৰাক ভেলীত আমাৰ মুছলিম পপুলেশ্যন লাহে লাহে বাঢ়িব ধৰিলে অ'কে বৰাক ভেলীটো ইট ৱাজ আফটাৰ দ্য কনকুৱেষ্ট অফ বেংগল বাই দ্য চুলতান অফ দেলহি ইন এবাউট AD 1203 to 1204 that Muslim migration and conversion started in Surma and Barak Valley. So Bengaler pra junblak যেতিয়া Sultan of Delhi Bengal অধিকাৰ কৰি লৈছিলে 1203 পৰা 1204 ভিতৰত যিসকল সুলতান আছিল তেওঁলোকে যেহেতু বেংগল অধিকাৰ কৰিছিলে এজ এ ৰিজাল্ট মুছলিম মাইগ্ৰেশ্যন কি হ'ল আমাৰ সুৰমা বা বৰাক ভেলীত কি হ'ল লাহে লাহে মাইগ্ৰেট হ'বৰ কাৰণে আৰম্ভ কৰিলে নাম্বাৰ 5 আমাৰ ইম্পৰ্টেণ্ট মাইগ্ৰেশ্যন হৈছে চুকাফা যেতিয়া আমাৰ অসমত আহিছিলে অ'কে 1228 AD Ahom are the Thai or Shan people belonging to the Siamese Chinese linguistic subfamily. On entering into Assam through Huakong Pass across the Patkai Range, the Ahom initially established a kingdom in the territory between the river Buhidihing and Disang. So, যেতিয়া আহোম সকল আহিলে তেতিয়া কি হ'ল তেওঁলোকে বুঢ়ীদিহিং আৰু দিচাঙৰ পাৰত তেওঁলোকে নিজৰ টেৰিটৰি এষ্টাব্লিছ কৰিলে আৰু লাহে লাহে তেওঁলোকে কি হ'ল সময় বাঢ়ি যোৱাৰ লগে লগে গোটেই ব্ৰহ্মপুত্ৰ ভেলীখনতে তেওঁলোকে নিজৰ অধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হ'ল দ্য আহোম কিংডম লাষ্টেড ফৰ লং 600 years from 1228 to 1826 they made immense contribution to consolidate Assamese socio-culture and regional identity Next number 6 Assam and the present northern part of the West Bengal passed through peace and prosperity during the medieval period. আমাৰ মধ্যযুগত কি হৈছিলে অসমখন আৰু ৱেষ্ট বেংগল নৰ্দাৰ্ণ পাৰ্ট অফ ৱেষ্ট বেংগল বহুত শান্তিত আছিলে আৰু বহুত প্ৰস্পাৰিটি ষ্টেট আছিলে মেডিয়েবল সময়ত অ'কে কিন্তু সেই শান্তি দেখি পেলাই আমাৰ যোনবিলাক সম্পদ প্ৰাকৃতিক সম্পদসমূহ দেখি পেলাই কি হয় বহুত মানুহ লাহে লাহে আমাৰ কি হ'ল অসমলৈ আহিবলৈ ধৰিলে দিছ ৱাজ দ্য পিৰিয়ড হুৱেন দেয়াৰ কণ্টিনিউড এ ষ্ট্ৰীম অফ ইণ্ডো আৰিয়ান মাইগ্ৰেশ্যন ফ্ৰম দ্য গংগা ভেলী এণ্ড দ্য বেংগল অ'কে The invasion of Muslim Sultan Emperor Nawab also brought in substantial Muslim population. This was also the time when some Thai group of people from Upper Myanmar entered Eastern Assam. So, যেহেতু Muslim Sultan Emperor Nawab তেওঁলোকে subsequently substantial Muslim population লগত আনিছিলে তাৰোপৰি টাই গ্ৰুপৰ যোনবিলাক মানুহ হয় মেইনলি ফ্ৰম আপাৰ ম্যানমাৰ এণ্টাৰ্ড ইষ্টাৰ্ণ আছাম ইন দ্য হিষ্টৰিকেল কণ্টেক্সট অফ আছাম দে মে কল দ্য লেটাৰ ডে টাইজ দিছ টাই গ্ৰুপছ এণ্টাৰ্ড বিটুইন দ্য 17 এণ্ড আৰ্লি 19th centuries আৰু তেওঁলোকৰ মাজত কোনখিনি ইম্পৰ্টেণ্ট হ'ল দ্য লেটাৰ ডে টাইজ বুলি যাক কোৱা হৈছে খামটি খামিয়াং আইটনছ ফাকে অৰ টাই ফাকে এণ্ড টুৰুং দে আৰ বুদ্ধিষ্ট এণ্ড টাই speak Thai dialects okay unlike the Ahom they still remain their religions mother tongue and social custom and tradition this small ethnic group live in eastern Assam and eastern Arunachal Pradesh number 7 the above 6 groups of people live in Assam at the time when British annexed Assam to the then British India
So the British occupation of Assam brought about not only political change but also profoundly modified the population structure of the region. The British introduced new administrative system and economic order. So British সকল যেতিয়া আহিছিল তেতিয়া এই সমূহ মানুহ অসমত কিছু পৰিমাণে আছিলে আৰু ব্ৰিটিছে যেতিয়া অসমখন অধিকাৰ কৰি ল'লে অসমখনক এনেক্স কৰি ল'লে বিভিন্ন পাৰ্টসমূহ এজ এ ৰিজাল্ট ব্ৰিটিছৰ কি ইন্ট্ৰডিউচ কৰিলে নতুন এটা এডমিনিষ্ট্ৰেটিভ সিস্টেম আৰু এটা অৰ্থনৈতিক অৰ্ডাৰ ইকনমিক সিস্টেম এটা ইন্ট্ৰডিউচ কৰিলে এজ এ ৰিজাল্ট ব্ৰিটিছ এডমিনিষ্ট্ৰেটৰসকলক কি লাগিব কিছুমান দে নিডেড এডুকেটেড পিপল তেওঁলোকক শিক্ষিত মানুহৰ দৰকাৰ হ'ব যোনে এডমিনিষ্ট্ৰেশ্যন জানে লাইক তেওঁলোকক পুলিচমেন দৰকাৰ হ'ল তেওঁলোকক সিকিউৰিটি পাৰ্চনেল দৰকাৰ হ'ল টেকনিচিয়ান প্ৰফেশ্যনেল আৰ্টিচিয়ানছ দৰকাৰ হ'ল সিকিউৰিটি গাৰ্ড দৰকাৰ হ'ল চ' এজ এ ৰিজাল্ট যোনবিলাক মাইগ্ৰেশ্যন হৈ আহিছিলে মানুহবিলাক তেওঁলোকক ৱেলকাম কৰিবৰ কাৰণে ব্ৰিটিছসকলে লাগে দে অলছ' নিডেড trader with the introduction of full-scale monetized economy in Assam. All these socio-economic changes needed migrant acquainted with Western administration economic order. So, junbilake posimia এডমিনিষ্ট্ৰেশ্যন ৱেষ্টাৰ্ণ এডমিনিষ্ট্ৰেশ্যন জানে ইকনমি জানে যাৰ নলেজ আছে অৰ্থনৈতিকৰ ওপৰত তেনেকুৱা নিচিনা মানুহ ব্ৰিটিছসকলক দৰকাৰ হ'ল অ'কে thus started a new stream of migration of Bengali government service holder, professional Rajasthani traders, North Indian laborers, artisans, Nepali security men, etc. So as a result, কি আৰম্ভ হ'ল migration আৰম্ভ হ'ল Bengali government service holder পৰা Rajasthani traders, North Indian laborers, artisans, Nepali security তেওঁলোকক দৰকাৰ হ'ল the immigration of people from rest of India and Nepal thus gaining momentum continued unabated till recently adding new socio-cultural elements to the indigenous people base of Assam. So যেতিয়া তেওঁলোক আহিলে লাহে লাহে তেওঁলোকৰ socio-cultural elements বিলাকো অসমত স্থাপন কৰিবৰ কাৰণে বিচাৰিলে আমাৰ অসমৰ লগত মিলি এটা নতুন কালচাৰ এটা গঠন হ'ল নাম্বাৰ 8ত কি দিয়া আছে British industrialists and traders had heard about the presence of the natural tree buses in Assam. So after the annexation of Assam, some tea plantation company ahile hujunbilak kisuman London based asile okay Ahomot ahile but the local people were found to be unwilling to work in the gardens kintu junbilak local manu hoy local manu bilake he gardenot kam koribo as a laborer hisabe kam koribor karone bisora nasile tea company homukhor as a result ki hobo teuluke belegor pra anibo lagibo right so hence the tea companies recruited indentured laborer from the tribes of Jharkhand, Northern Orissa and Chhattisgarh. Okay, so beleg jagar pra amar India, Jharkhand, Orissa, Chhattisgarh pa tea labor hisabe anile. আৰু ফাইনেলি তেওঁলোকৰ পপুলেশ্যনৰ সংখ্যা বহুত বেছি হ'ল এণ্ড দিছ ট্ৰাইবেল পিপল আৰ এথনোলিংগুইষ্টিকেলি অষ্ট্ৰো-এছিয়াটিক এণ্ড তেওঁলোক কি ভাষা কয় স্পিকিং মুণ্ডাৰী গ্ৰুপ অফ লেংগুৱেজ দে বিলং টু সান্থাল মুণ্ডা হু সাবাৰা উৰাণ গণ্ড এটচেট্ৰা ট্ৰাইবছ অ'কে চ' এজ এ ৰিজাল্ট আমাৰ অসমৰ চেণ্ট্ৰেল ইণ্ডিয়াৰ পৰা আদিবাসী মানুহবিলাকৰ মাইগ্ৰেশ্যন ঘটিলে আৰু কমপ্লিট তেওঁলোকক এজ এ হ'ল আমাৰ কি হ'ল 3 টাইপছ বুলি কোৱা হৈছিলে Number 9, during the early period of British rule in Northeast India, there prevailed relative peace and tranquility in the region. So, medieval period amar ki hoisile boli koisilo je shanti priyo manu asile. Early period of British in the Northeast India. Okay, so যোনবিলাক অৰুণাচল প্ৰদেশৰ ওচৰত বা ম্যানমাৰ আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াৰ ওচৰত যোনবিলাক কুকি চিন পিপুল আছিলে অ'কে সেই কুকি চিন পিপুলসকল কি হয় ওচৰৰ পাজৰৰ মাজত বিভিন্ন ধৰণৰ সংঘৰ্ষ লাগি থাকে চ' যেতিয়া দেখিলে অসমখন শান্তিপ্ৰিয় এখন ষ্টেট হয় চ' এজ এ ৰিজাল্ট সেই ছাইডৰ পৰাও মণিপুৰ আৰু লুচাই হিলছৰ পৰা মানুহবিলাক অসমত প্ৰৱেশ কৰিবৰ কাৰণে আৰম্ভ কৰিলে চিমিলাৰলি সাম নাগাছ এণ্ড চিংফো অলছ' এণ্টাৰ দ্য ইষ্টাৰ্ণ পাৰ্ট অফ আছাম দেন লখিমপুৰ এণ্ড নাগা হিল ডিষ্ট্ৰিক্ট ফ্ৰম কাছিছ এণ্ড ইটছ নাইবৰিং এৰিয়াছ দেয়াৰ মাইগ্ৰেশ্যন কণ্টিনিউড থ্ৰু আউট অফ দ্য ছেকেণ্ড হাফ অফ দ্য 19th century and the first half of the last century. Number 10, the most significant migration to Assam from the viewpoint of the number of population involved is that
of Muslim peasant from the Eastern Bengal. So আৰু এটা আমি significant migration অসমলৈ দেখা পাওঁ যোনবিলাক আমাৰ মুছলিম peasant হয় মুছলিম যোনবিলাক খেতিয়ক কৃষক হয় ইষ্টাৰ্ণ বেংগলৰ পৰা যোনবিলাক আহিছিলে later East Pakistan and now Bangladesh সেইসকল মানুহৰ migration আমি দেখা পাওঁ. They came firstly at the instance and sponsorship of the Jamindar of the undivided Gwalpara district in the last 2 decades of the 19th century. So Gwalpara districtৰ যোনবিলাক জামিনদাৰ হয় মেইনলি তেওঁলোকে স্পন্সৰ কৰি পেলাই এই সকল মানুহক আনিছিলে মুছলিম পিজনসমূহক আনিছিলে the stream became large কিন্তু লাহে লাহে মানুহবিলাক আৰু আহিবৰ কাৰণে আৰম্ভ কৰিলে after 1901 and it continue after the partition of India in 1947 আৰু তেওঁলোকে কোট বসবাস কৰিবলৈ আৰম্ভ কৰিলে তেওঁলোকে যোনবিলাক এক্টিভ ফ্লাড প্লেইনছ এৰিয়া কাৰণ তাত খেতি বাতি ভাল যেহেতু তেওঁলোক কৃষক আছিলে সেইসমূহ মানুহ ব্ৰহ্মপুত্ৰৰ আশে-পাশে থাকিবলৈ ল'লে তেওঁলোকে জুট ভেজিটেবলছ এইবিলাক গ্ৰ' কৰিবৰ কাৰণে আৰম্ভ কৰিলে as mentioned above this stream of migration brought in the largest number of migrants which have influenced even the demographic scenario of the Assam. So as a result এই মানুহসমূহে demographic যোনটো আমাৰ পিকচাৰ হয় সেই পিকচাৰটো আমাৰ চেঞ্জ কৰিলে demography মানে which is related to population. Okay, next this migration and their descendants may now number about 4 million. They are concentrated mainly on the bank of the Brahmaputra from Sonitpur district downward. A large number of these settlers has now been rendered homeless and landless due to bank erosion at the Brahmaputra and its large tributary. কিছুমান মানুহটো হোমলেছ হয় কিছুমান মানুহ নিজৰ মাটিয়ে নাই যোনবিলাক মেইনলি ব্ৰহ্মপুত্ৰৰ ওচৰত বাস কৰে বানপানী হোৱাৰ ক্ষেত্ৰত বা জিয়াভলি বেকি মানৱ জিঞ্জিৰাম এইবোৰ নৈবোৰ নদীৰ ওচৰত যোনবিলাক বাস কৰে. These migrants are racially perhaps Aryo-Dravidian. They speak a dialects of Indo-Aryan Bengali. Their descendants who are born in Assam have first adopted Assamese language and culture. Number 11. The last major group of migrants to enter Assam is the refugee from the Eastern Bengal or then East Pakistan. So last our group of migrants বুলি কৈছে those are refugees from the Eastern Bengal and or no East Pakistan. Refugee বিলাকক কোৱা হৈছে. The partition of India provoked unofficial transfer of people from the later part of 1946. Assam being contiguous to Eastern Bengal had to receive many Hindu migrants. So তেনেকেও মানুহবিলাক আহিলে ইষ্টাৰ্ণ বেংগলৰ পৰা ওকে যেহেতু অসমখন তেওঁৰ লগতে একেবাৰে লাগি আছে তাৰ পাছতো আমাৰ later on following the partition in 1947 there came over the decades much more of them as refugees তাৰ পাছত 1947 ৰ পাছত যিমান মানুহবিলাক আহিছে mostly সেইবিলাক হৈছে refugee হিচাপে আহিছে they and their descendants now number more than a couple of millions. It may be noted that a large number of them settle also in the Barak Valley. Unlike the Muslim immigrants of the same territorial origin who generally went to the floodplains and took to agriculture, Hindu refugees generally settle around the towns. যোনবিলাক মানে হিন্দু ৰিফিউজি হয় কিছুমান নিজৰ টাউনছত বসবাস কৰিলে সাৰ্ভিস চেণ্টাৰ সন্মুখত থাকিলে ৰেলৱে ষ্টেচন জাংচনছ এণ্ড took mostly the secondary education and tertiary activity for livelihood. The migration stream and waves discussed above are the important one that have contributed significantly to the population makeup of the state. So a streams and waves bilak bahut important hoy juntu amar ohomor juntu population hoy demographic structure hoy tar upor bahut important ba contribute kore significantly contribute korise. Apart from this there were minor streams and wave and unorganized individual for family migration from all over India and beyond in search of job trade opportunity and for other economic activities. Tarupori job trade opportunity karone to aru kisuman minor ami streams and waves ami bortomanu dekhi paye asu and these migrants generally settle in the industrial location towns and service center. So the above discussion gives an idea about the present population makeup of Assam.
So the present population of Assam who belong to state whether of indigenous origin or immigrant origin are largely the descendant of the above streams and waves of migrants. There has been an intermixture of their blood as also their socio-cultural element producing rich composite heritage for inhabitants. Okay, so as a result amar enekoi Assam composite inhabitants হয় আৰু য'ত বেলেগ বেলেগ আমি সোশিও কালচাৰেল এলিমেণ্টছ দেখা পাওঁ অসমখনত বিকজ অফ দিছ মাইগ্ৰেশ্যন অ'কে চ' ইমানতে আমাৰ যোনটো অসমৰ আছাম এই জিঅ'গ্ৰাফিকেল প্ৰফাইল কিতাপখনৰ যোনটো ইণ্ট্ৰডাকশ্যন পাৰ্ট হয় চেপ্টাৰ 1 ইমানতে শেষ হৈছে বাট মই আপোনালোকৰ কাৰণে কেইটামান কুৱেশ্যন লৈ আহিছোঁ আৰু এই কুৱেশ্যনকেইটা এনচাৰ আপোনালোকে কমেণ্ট ছেকশ্যনত দিব বুলি মই আশা কৰিলোঁ প্ৰথমটো কুৱেশ্যন মিৰ্জা নাথান এন অফিচিয়েল অফ মোগল army during the reign of Jahangir wrote about Eastern India in his book. কোনখন কিতাপত মিৰ্জানাথানে লিখিছিলে ওকে কমেণ্ট ছেকশ্যনত দিব বাহাৰিস্তানী ঘাবি সিউকি বোট নান নেক্সট কুৱেশ্যন লুচাই হিল ডিষ্ট্ৰিক্ট অফ আছাম was renamed as কোনটো হ'ব মেঘালয় নাগালেণ্ড মিজোৰাম মণিপুৰ নেক্সট কুৱেশ্যন হিউৱেন চাং কেম টু কামৰূপ ডিউৰিং দ্য ৰেইন অফ ভাস্কৰ বৰ্মন ইন দ্য ইয়াৰ কোনটো ইয়াৰত হিউৱেন চাং কামৰূপলৈ আহিছিলে নেক্সট কুৱেশ্যনটো ষ্টেটমেণ্ট বেছ কুৱেশ্যন হয় হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ আৰ কাৰেক্ট তলৰ কোনটো ষ্টেটমেণ্ট শুদ্ধ সুধিছে প্ৰথমটো ষ্টেটমেণ্ট কৈছে Assam is located in between 24.3 degree north latitude and 27.58 degree north latitude. Next number 2 question in 2005 4 Boro BTAD district were created under BSc by amending 11th schedule of the Indian Constitution. Number 3 question the Burmese invasion of Ahom kingdom started in 1816. So yat code dia ase kuntu code শুদ্ধ code hoy hetu apnalake uliaba lage comment section ot kobo egitai question asle total moi eta duta dinta sarita question apnalok provide korisu comment section ot likhibo apnalok question khini answer ki hoy yar pra moi buji pam je apnalake series tu bahut seriously saise aru moi janu সকলো serious jun bilak aspirant hoy পৰীক্ষাৰ কাৰণে প্ৰিপাৰেচন কৰিছে তেওঁলোকে এইটো সিৰিজ নিশ্চয়কৈ চাব because in future আপোনালোকে আনসাৰ ৰাইটিংতে হওক বা এমসিকিউতে হওক বহুত ইম্পৰ্টেন্ট এটা ৰোল প্লে কৰিব বুলি মই আশা কৰিছো সো ইমানতে আমাৰ এই কিতাপখনৰ ইন্ট্ৰডাকশ্যন পাৰ্টৰ যোনটো চেপ্টাৰ 1 হয় এটো শেষ হৈছে নেক্সট আমি চেপ্টাৰ 2 টো ডিসকাস কৰিম থ্যাংক ইউ ফৰ ওয়াচিং আপোনালোকৰ যদি কিবা কোৱেৰি আছে মেইল এড্ৰেছটো ব্যৱহাৰ কৰিব পাৰে আৰু আমাৰ চেনেলটো চাই থাকিব আপোনালোকে লগতে আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন হৈ ল'ব বিভিন্ন আপডেটসমূহ পাবৰ কাৰণে থ্যাংক ইউ ফৰ ওয়াচিং আপোনালোকৰ কমেণ্টসমূহ বা আপোনালোকৰ অনুভৱসমূহ কেনেকুৱা কমেণ্ট ছেকশ্যনত লিখিবৰ কাৰণে নাপাহৰিব থ্যাংক ইউ এণ্ড গড ব্লেছ ইউ অল